হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু ৰাণী ছিষ্টাৰ্ছ ডেলিচিয়াছ ৰেচিপিজ। আজি মই আপোনালোকৰ সৈতে এটা বহুতেই টেষ্টি আৰু হেল্ডি ৰেচিপি শ্বেয়াৰ কৰিবলৈ লৈছোঁ। চ' ফ্ৰেণ্ডছ, আজি মই আপেলৰ মিল্ক শ্বেক বনাবলৈ লৈছোঁ। আপেলৰ মিল্ক শ্বেক বনাবলৈ মই এয়া দুটা আপেল ভালদৰে ধুই লৈছোঁ, দুকাপ ডাঙৰ কাপেৰে গাখীৰ লৈছোঁ আৰু এয়া চেৰী, কিচমিচ আৰু দুচামুচ চেনি লৈছোঁ। আপেলকেইটা এতিয়া মই গুটিবোৰ গুচাই পেলাই সৰু সৰুকৈ কাটি ল'ম। এয়া আপেলখিনি মই সৰু সৰুকৈ কাটি লৈছোঁ আৰু গুটিবোৰ এৰুৱাই লৈছোঁ। গুটিবোৰ থাকিলে খাবলৈ সোৱাদটো বেয়া হৈ যাব, গতিকে এনেকৈ গুটিখিনি গুচাই কাটি ল'লে হ'ল। এতিয়া মই এয়া ব্লেণ্ডাৰ জাৰ এটাত আপেলৰ টুকুৰাখিনি দি দিলোঁ। এতিয়া মই ইয়াতে গাখীৰখিনিও দি দিম। গাখীৰখিনি দি উঠি ইয়াতে মই চেনিখিনিও দি দিম। চেনি নিজৰ সোৱাদ অনুযায়ী দিলে হ'ল। মই দুচামুচ দিছোঁ, আপোনালোকে যদি বেছি খাবলৈ ভাল পায় তেতিয়াহ'লে চেনিৰ পৰিমাণটো বঢ়াই দিলেই হ'ল। এতিয়া ঢাকনিখন লগাই এনেকৈ মই এইখিনি ভালদৰে ব্লেণ্ড কৰি ল'ম। চ' ফ্ৰেণ্ডছ, আপোনালোকে দেখিছে খুব ধুনীয়াকৈ এইখিনি ব্লেণ্ড হৈ গৈছে। এতিয়া মই দুটা ডাঙৰ কাপত এইখিনি বাকি ল'লোঁ আৰু কিচমিচ আৰু চেৰীৰে মই এইখিনি ডেকৰেট কৰি দিম। আপোনালোকেও নিজৰ ইচ্ছামতে ড্ৰাই ফ্ৰুটছেৰে ডেকৰেট কৰিব পাৰে। এপেলৰ মিল্ক শ্বেক খাবলৈ খুবেই সোৱাদযুক্ত হয়, গতিকে আশা কৰিছোঁ আপোনালোকেও এবাৰ ঘৰত বনাবলৈ চেষ্টা কৰিব আৰু লগতে মোৰ ভিডিঅ'টো লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু আমাৰ নতুন নতুন ৰেচিপিবোৰ চাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰি দিব। ধন্যবাদ।